কলকাতাত মাতৃভাষা মাধ্যমৰ বিদ্যালয়। তথাকথিত ইংৰাজী মাধ্যমৰ দোহাই দি বহু অভিভাৱকে প্ৰতিনিয়ত এৰাই চলিছে চৰকাৰী খণ্ডৰ মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহক, যাৰ পৰিণতিত শেহতীয়াকৈ কঠিন প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে হাওৰাঘাট শতবৰ্ষ গৰকা ঐতিহ্যমণ্ডিত বৰবিল গাঁৱৰ দুখনকৈ শিক্ষানুষ্ঠান, বৰবিল গাঁও প্ৰাথমিক বিদ্যালয় আৰু হাওৰাঘাট বৰবিল হাইস্কুল। দুয়োখন বিদ্যালয়তে দিনক দিনে ছাত্ৰ ছাত্ৰীৰ সংখ্যা উদ্বেগজনকভাৱে কমি যোৱাত শেহতীয়াকৈ হাওৰাঘাট বৰবিল হাইস্কুলৰ প্ৰধান শিক্ষক অজিত বসুমতাৰীৰ নেতৃত্বত বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলে বিগত এসপ্তাহ ধৰি আৰম্ভ কৰিছে মাতৃভাষা মাধ্যমৰ বিদ্যালয় জীয়াই ৰখাৰ এক স্বতঃস্ফূৰ্ত আন্দোলন। এইখিনি কথা আপুনি বাপেকক ক'ব যে মাষ্টৰসকল আহিছিল, হাইস্কুলৰ মাষ্টৰসকল আহিছিল এল পি স্কুলত দিবলৈ আমাক কৈ দিয়ে। সমাজৰ অতন্ত প্ৰহৰী হিচাপে হেলাৰঙে এই কঠোৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলে উৎসৱ বিদ্যাৰম্ভ 2022ৰ অংশ হিচাপে আৰম্ভ কৰিছে এই আন্দোলন। বিদ্যালয়খনৰ শিক্ষকসকলে সম্প্ৰতি বহুকেইটা ভাগত বিভক্ত হৈ নিজেও গাঁৱৰ ঘৰে ঘৰে গৈ অভিভাৱকসকলক সাক্ষাৎ কৰিছে। অভিভাৱক আছে, তেখেতসকল নতুনভাৱে এই কথাটো এই বিষয়বস্তুটোৰ ওপৰত চিন্তা কৰা উচিত। চৰকাৰী বিদ্যালয়ক আমি বচাব লাগিব। আমাৰ যিটো চৰকাৰী খণ্ডৰ মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহক জীয়াই ৰখাৰ স্বাৰ্থত তেওঁলোকে ইতিমধ্যে সাক্ষাৎ কৰিছে গাঁওখনৰ জ্যেষ্ঠ নাগৰিক, নাৰী সন্থা, যুৱ সমাজৰ প্ৰতিনিধি। ব্যক্তিগত মানে বিদ্যালয়ৰ যিবিলাক মানে ব্যৱস্থা সেইটোৱে আমাৰ চৰকাৰী স্কুলত যথেষ্ট মানে ক্ষতি কৰিছে, সংকটজনক অৱস্থাত আহিছে এতিয়া মাতৃভাষাৰ মাধ্যমখিনি। আৰু সেইটো উদ্দেশ্যে আমিয়েই প্ৰথম হাওৰাঘাট বৰবিল হাইস্কুলে বিগত কেইদিনমানৰ পৰা আমি মাতৃভাষা মাধ্যম এক প্ৰকাৰ মাতৃভাষা মাধ্যম বচাও অভিযানত আমি নামি পৰিছোঁ। আৰু লগতে আৰ্থিক দৈন্যতাৰ পৰা মানে ৰাইজক ৰক্ষা কৰিবৰ বাবে আমি এই ক্ষেত্ৰত কাম কৰিছোঁ। আৰু ৰাইজক আমি অঞ্চলটোৰ ৰাইজক ইয়াত জড়িত কৰি প্ৰথমতে প্ৰথম পদক্ষেপ হিচাপে আমি স্থানীয় নাৰী সন্থাৰ লগত যোগাযোগ কৰি আজি তেওঁলোকৰ লগত আনুষ্ঠানিক এটা সভা পাতিছোঁ আৰু আমি ৰাইজৰ পৰা যথেষ্ট সঁহাৰি লাভ কৰিছোঁ। হাওৰাঘাট বৰবিল হাইস্কুলৰ শিক্ষক গোটৰ এনে প্ৰশংসনীয় তথা দায়িত্ববোধ সম্পন্ন পদক্ষেপ লক্ষণীয়ভাৱে অঞ্চলটোৰ বাবে শেহতীয়াকৈ এক ইতিবাচক চৰ্চাৰ সমল হিচাপে বিবেচিত হৈছে। শিক্ষকসকলৰ এই প্ৰচেষ্টাত নিশ্চিতভাৱে অঞ্চলটোৰ ছাত্ৰ সংগঠন, যুৱ সমাজ, বিদ্যুৎ মহল সকলোৰে স্বতঃস্ফূৰ্ত সহযোগিতাৰ প্ৰয়োজনীয়তা আছে। এতিয়া যিহেতু আমাৰ ল'ৰা ছোৱালী নাই স্কুলত, এতিয়া আমি কেনেধৰণে ল'ৰা ছোৱালী স্কুললৈ আনিব পাৰোঁ সেইটোৱে আমি এটা ভাল সিদ্ধান্ত লৈছোঁ। পুনৰ আগত যেনেকৈ আমাৰ বৰবিল গাঁৱত যেনেকৈ এই শিক্ষা অনুষ্ঠানটো আগবাঢ়ি আছিলে ঠিক তেনেকৈ আমি আগৰ দৰে আমি কৰিম। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাপতি খাহুন ৰঙালী বিহুটিলৈ মাজত মাত্ৰ কেইটামান দিয়ে। পেপাৰ মাত, ঢোলৰ গুমগুমনিত ইতিমধ্যে ৰজন জনাই গৈছে ৰাজ্যৰ ভিন্ন অঞ্চল। দুই বছৰ পিছত হেপাহৰ বিহুটিক আদৰিবলৈ স্বদেশে চলিছে ব্যাপক প্ৰস্তুতি। ইতিমধ্যে বাঁহী নিৰ্মাতাসকলেও নিৰ্মাণ কৰিছে বাঁহী। বাক্সা জিলাৰ মুছলপুৰ মহকুমাৰ অন্তৰ্গত ৰামপুৰ নাটকুচিৰ এইগৰাকী সতীশ ৰামচিয়াৰীও ব্যস্ত হৈ পৰিছে বাঁহী নিৰ্মাণত। এতিয়াতো মোটামুটি বহাগৰ কাৰণে মই এনেইতো মই বছৰত 4000 বাঁহী বনোৱা হয়। এতিয়া বেছি সিমান বাঁহী নাই মোৰ, মোটামুটি 150 বাঁহী আছে। এতিয়া লগতে আৰু বাঁহীটো আৰু বনাব লাগিব, এতিয়া বনাই আছোঁ মই। এতিয়া বা এনেকৈ সোনকালে
শুকাই পেলাই সোনকালে ফুটাব পাৰা সেনেকৈ নহয় আৰু, কিন্তু টিবিচি প্লাষ্টিক পাই বুলি লগে লগে আনি পেলাই মোটামুটি এক ঘণ্টাত তিনিটা চাৰিটা বনাব পৰা যায় আৰু। এইটো আনিব লাগিব, উহাব লাগিব, এতিয়া মোটামুটি যিখিনি আছে এইটোৱেই বেচিব লাগিব। দৈনিক তেওঁ নিৰ্মাণ কৰিছে বাঁহী। কৰোনা মহামাৰীৰ বাবে বিগত দুটা বছৰ অনুষ্ঠিত নহ'ল ৰঙালী বিহু। এইবাৰ কৰোনাৰ সকলো নীতি নিয়ম শিথিল হোৱাত বাঁহীৰ চাহিদাও বৃদ্ধি পাইছে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, News18, অসম নৰ্থ ইষ্ট। সুদূৰ ডুবাইত প্ৰতিষ্ঠা হ'ল প্ৰথমটো নামঘৰ। বৈষ্ণৱ গুৰু সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে ডুবাইত প্ৰতিষ্ঠা কৰিলে নামঘৰ। সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰে ডুবাই নিবাসী অসমীয়া অশ্বিনী বৰকটকীৰ পৰিয়ালৰ সহযোগত প্ৰতিষ্ঠা কৰা হ'ল ডুবাইৰ প্ৰথমটো নামঘৰ। অসমীয়া ৰাইজৰ সহযোগত আজি ডুবাইত আমি এটা নামঘৰ আৰ্হি প্ৰতিষ্ঠা কৰিছোঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু সন্তসকলে, পৰৱৰ্তী সন্তসকলে যি নামঘৰ অসমীয়া সমাজত দি থৈ গ'ল, আচলতে এই নামঘৰ আমাৰ অসমীয়া ধৰ্ম সমাজ সংস্কৃতিৰ অবিচ্ছেদ্য অংগ। এই নামঘৰটি ইয়াত প্ৰতিষ্ঠা কৰাৰ এটা সুযোগ দিছে অশ্বিনী বৰকটকী আৰু তেখেতৰ পৰিয়ালবৰ্গই। তেখেতৰ ডুবাইত যিটো ঘৰ আছে, পৰমহলত থকা এটা মন্দিৰ আছিল, মন্দিৰটোকে তেখেতসকলে আমাক নামঘৰটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে দি দিছে আৰু তাতে আমি আজি নামঘৰ আৰ্হি প্ৰতিষ্ঠা কৰিছোঁ। আৰু অসমৰ ৰাইজৰ যিটো আমি হেঁপাহ দেখা পাইছোঁ, তেখেতসকলে অনতি পলমে স্থায়ী জেগাত এই নামঘৰৰ ৰূপ প্ৰদান কৰিব। উল্লেখযোগ্য যে ডুবাইত থকা প্ৰতিটো অসমীয়া পৰিয়ালে মহাপুৰুষ শংকৰদেৱ গুৰুজনা কুঁৱৰী ব্যৱহাৰ কৰিব পাৰিব এই নামঘৰ ভাগ। মই মানে নিজকে খুব লাকি বুলি ভাবোঁ যে মোৰ মন্দিৰত এটা নামঘৰ প্ৰতিষ্ঠা কৰিছে আজি, সেইকাৰণে মই অতিক ধন্যবাদ। অসমৰ পৰা নামঘৰৰ সকলো সামগ্ৰী নিজেই নি ডুবাইত নামঘৰ প্ৰতিষ্ঠা কৰি গুৰুজনাৰ ধৰ্ম আদৰ্শ প্ৰচাৰ কৰি সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়ে নিশ্চিতভাৱে এক আদৰ্শ দাঙি ধৰিলে। নমস্কাৰ, আজি আমাৰ খুব ভাল দিন আৰু আমাৰ বহুত আশা পূৰণ, বহুত পুৰণা আশা আমাৰ আজি পূৰণ হ'ল। আমাৰ ডুবাইত নামঘৰ প্ৰতিষ্ঠা হ'ল, কোষা ঈশ্বৰ আহি নিজে আমাৰ নামঘৰ প্ৰতিষ্ঠা কৰিলে, আসনবাৰ কোষা ঈশ্বৰে নিজে লৈ আহিছে সত্ৰৰ পৰা। সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অসমীয়া সংস্কৃতিৰ ভঁৰাল চহকী কৰা তাঁতশালৰ খিটখিটনি আৰু মাকুৰ শব্দৰে ৰজন জনাই থকা ঢেকীয়াজুলিৰ এটা থলুৱা উদ্যোগ, য'ত এদল মহিলাই তাঁতশালত ৰছে জীয়াই থকা সময়, য'ত একেলগে পুৱাৰ পৰা গধূলিলৈকে এদল শিপিনীৰ ব্যস্ততা দেখিবলৈ পোৱা যায়। ঢেকীয়াজুলিৰ ভালুক ধৰাত গঢ়ি উঠা সতীৰ্থ স্বেচ্ছাসেৱী অনুষ্ঠানটোৰ হস্ততাঁত বয়ন শিল্প নামৰ এটি থলুৱা ক্ষুদ্ৰ উদ্যোগত শিপিনীৰ হাতৰ পৰশন তৈয়াৰ হৈছে অসমীয়াৰ স্বাভিমান, ফুলাম গামোচা আদি। অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাথো আৰু কেইটামান দিনহে আছে, সেয়েহে এতিয়া শিপিনীসকলৰ ব্যস্ততাৰ অন্ত নাইকিয়া হৈছে। দিনে নিশাই গামোচাত ফুল বোৱাত ব্যস্ত হৈ পৰিছে। সতীৰ্থ নামৰ হস্ততাঁত বয়ন শিল্প উদ্যোগটোত শিপিনীসকলৰ দ্বাৰা 7টা প্ৰকাৰৰ 2000 ফুলাম গামোচা তৈয়াৰ কৰি বিক্ৰীৰ লক্ষ্য লোৱা হৈছে।
আগন্তুক ৰঙালী বিহুত যাতে থলুৱাভাৱে উৎপাদিত অসমৰ যিসকল আমাৰ গ্ৰাম্যাঞ্চলৰ শিপিনী, শিপিনীৰ হাতৰ পৰশত প্ৰাণ পাই উঠা যিবোৰ গামোচা, গামোচা আমি ৰাইজৰ মাজলৈ উলিয়াই দিয়াৰ কাৰণে আমি আপ্ৰাণ চেষ্টা চলাইছোঁ। আমি সীমিত সংখ্যক আমাৰ যিখিনি সা সুবিধা আছে আমি যথাসম্ভৱ আমি যিখিনি ৰঙালীক আদৰাৰ বাবে ব্যাপক প্ৰস্তুতি চলিছে। চাৰিওফালে ঢোলৰ গুণগুমনি, মাকুৰ খিটখিটনি, ৰঙালী বিহুক আদৰাৰ বাবে বলিয়া ডেকা গাভৰু। কোভিড প্ৰটকল মুক্ত ৰাজ্যখনত এইবেলি ৰঙালী বুলি কোনেও ৰৈ থাকিব পৰা নাই। গোৱালপাৰাৰ এজাক বিহুৱা ডেকাৰ ঢোলৰ চাপৰে ইতিমধ্যে খলকনি লগাইছে ধুবুৰীৰ পৰা শদিয়ালৈকে। ভগৱানৰ প্ৰাণজিৎ নাথ, কংকন নাথ আৰু সমীৰকে ধৰি কঁকালত টঙালি বান্ধিছে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ বিহু মাৰিবলৈ। ছটে গয়ে গয়ে বহাগে পালেহি, ফুলিলে ভেবেলি লতা, কৈ থাকোঁ মানে অৰংগে নপৰে ৰঙালী বিহুৰে কথা। আৰু ছট মাহতে এনেধৰণে দেখিবলৈ পোৱা হৈছে ৰঙালী বিহুক লৈ উখল মাখল পৰিৱেশ। শদিয়াৰ পৰা ধুবুৰীলৈকে এনেকুৱা দৃশ্যই সুলভ হৈ পৰিছে। এতিয়া বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে যুৱক যুৱতীসকল। মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ বগুৱানত, আৰু এই বগুৱানত দেখিবলৈ পোৱা গৈছে ৰঙালী বিহুৰ প্ৰাক্ষণত এনেধৰণে এতিয়া বিহু বলিয়া যুৱকসকলে হাতৰ পৰশত প্ৰাণ পাই উঠিছে, ঢোলে ঢোলৰ চাপৰে গুমগুমাইছে ধুবুৰীৰ পৰা শদিয়া। গতিকে মই পোনে পোনে তেখেতসকলৰ মাজলৈ যাবৰ কাৰণে চেষ্টা কৰিছোঁ। কি ক'ব, বহাগ বিহু আহিছে আৰু বিহুৰ প্ৰাক্ষণত এনেধৰণে বিহুৰ আখৰা চলাই গৈছে তোমালোকে। বহাগ বুলি ক'লে মানে আমি বলিয়া বিহু মানে পালে আৰু একো নালাগে, মানে ভাত পানী নহ'লেও মানে ঢোলটো যদি বজাই থকা মানে সেইটোৱে মানে বেলেগ এটা মানে আমাৰ কাৰণে ভাল লাগে আৰু। সকলোলৈ মানে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। কিমান দিনৰ পৰা এই বিহুৰ ঢোলৰ চৰ্চা? ঢোলৰ চৰ্চাটো সৰুৰ পৰাই চলিছে, কিন্তু মোৰ আজি গুৰু, মোৰ গুৰু শ্ৰীযুত জয়ন্ত কোঁৱৰ ৰজা, তেখেতো মই পোৱা দুবছৰ, আজি দুবছৰ হ'ল তেনেকৈ শিকি আছোঁ। এতিয়ালৈকে লগ পোৱা নাই, মানে ধৰ হোৱাটছআপ বা এনে অনলাইন যোগে শিকি আছোঁ, লগ পালে আৰু ভাল লাগিব গুৰুজনাক। বিহু যিহেতু আহিছে এতিয়া ষ্টেজ প্ৰগ্ৰামবোৰ হ'ব, গতিকে সেইবিলাকত কেনেধৰণে মনোনিৱেশ কৰা হয়? ষ্টেজ প্ৰগ্ৰাম বুলি কোৱা মানে ষ্টেজ প্ৰগ্ৰামে হওক বা বিয়াই হওক, আমি যিকোনো প্ৰগ্ৰাম পালে মানে কৰোঁ, যায় মানে যাওঁৱেই। ষ্টেজ প্ৰগ্ৰাম বেছিকৈ যিমান পাওঁ আমাৰ সিমানেই ভাল লাগে, আমি ভাবোঁ কি মানুহে আমাক আদৰি লৈছে। আজিৰ প্ৰজন্মক কি অনুৰোধ জনাবা যে ঢোলৰ প্ৰতি আগ্ৰহ কৰাৰ কাৰণে কি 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 জনাবা? আজি যি প্ৰজন্ম আছে মানে বিশেষকৈ মোবাইলত বেছিকৈ গুৰুত্ব দিয়ে, সেইটো নহয় যদি আমাৰ এইখিনি থলুৱা বাদ্যৰ ওপৰত যদি গুৰুত্ব দিয়ে তেতিয়াহ'লে হয়তো আমাৰ বহুত মানে সিহঁতেও বহুত আগুৱাই যাব পাৰিব, সংস্কৃতিটো আমাৰ জীয়াই থাকিব। মানে নিশ্চয়কৈ বিহু বুলি ক'লে বিহু নাম নহ'ব, সেইটো হ'বই নোৱাৰে আচলতে, গতিকে বিহু নাম এফাকিৰে আমি ঠিক আছে। পৰিৱেশ ৰঙালী বিহু বুলি ক'লে আচলতে হাতখন হাতখন হৈ পৰে সকলোৰে দেহ মন। অসমীয়াৰ বাপতি কাহোন ৰঙালীৰ প্ৰাংখনত এনেধৰণে অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে এনেধৰণে ফুলৰ গুমগুমনিত ৰজন জনাই পৰিছে পৰিৱেশ।
যোগনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। সমাগত অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুটি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে ৰঙালী বিহুৰ ব্যাপক প্ৰস্তুতি। ঢোল পেপাৰ মাতত ৰজন জনাইছে চৌপাশ, কুলি কেতেকীৰ মাতত মুখৰিত হৈছে চৌদিশ। ৰাজ্যত চলিছে বিহুৰ কৰ্মশালা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ লগতে এয়া গহপুৰৰ বিহুৰ কৰ্মশালাৰ দৃশ্য। গহপুৰৰ ব্ৰহ্মাজান চিলঠিয়াত জোনাকী যুৱক সংঘৰ উদ্যোগত গাঁওখনৰ যুৱক যুৱতী শিশুসকলক লৈ চলিছে বিহুৰ আখৰা। ৰঙালীৰ আনন্দত মতলীয়া হৈছে সকলো। আমি জোনাকী যুৱ সংঘই প্ৰায়ে বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাক অনুষ্ঠিত কৰোঁ। আমাৰ মূল উদ্দেশ্যটো হৈছে আমাৰ কণখন শিশুসকলক আগুৱাই দিওঁ, আৰু তাৰমানে এই কণখন শিশুসকলক যদি আমি এনেধৰণে কৃষ্টি সংস্কৃতিৰ প্ৰতি আকৰ্ষিত নকৰোঁ, তেতিয়াহ'লে নতুন প্ৰজন্মই আমাক ভৱিষ্যতে কি দিব সেইটো চিন্তনীয় বিষয়। সেয়েহে আমি বিভিন্ন অনুষ্ঠানবিলাক আমি পাতোঁ এই সৰু সৰু ল'ৰা ছোৱালীবিলাক। বিহুৰ কৰ্মশালাত ভাগ লৈ আনন্দ ফূৰ্তি কৰিছে সকলোৱে। গহপুৰৰ পৰা পলাশ ফুকন, নিউজ 18 অসম নৰ্থ ইষ্ট।